নমস্কাৰ স্বাগতম জনাইছোঁ এয়া হৈছে দ্য প্ৰাইম শ্ব' ষ্টুডিঅ'ত মই প্ৰাঞ্চল অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত যি উত্থান পতন বা সামগ্ৰিকভাৱে যি দৃশ্যপট এইকেইদিন দেখিবলৈ পোৱা গৈ আছে কথাৰ কটাকটি আৰু একাংশ নেতাৰ মাজত বিশেষ বিশেষ বডি লেংগুৱেজ বিশেষ বিশেষ কথা অখিল গগৈ যদি এবাৰ কয় যে তেওঁক এঘৰীয়া কৰিবলৈ চেষ্টা কৰা হৈছে বুলি কংগ্ৰেছৰ বিৰুদ্ধে অভিযোগ উখাপন কৰে আনফালে কংগ্ৰেছে আকৌ অখিল গগৈৰ বিৰুদ্ধে কয় যে কংগ্ৰেছৰ বেছিভাগ মানুহে অখিল গগৈক বেয়া পায় কাৰণ অখিল গগৈ বৰ বেছি বেছি কথা কয় এই সামগ্ৰিক কথা বতৰাবোৰে কেনেধৰণৰ এক ইংগিত বহন কৰিছে সন্মুখত উপ নিৰ্বাচন আছে তাৰ মাজতে আজি আকৌ অশোক শৰ্মায়ো বিস্ফোৰণ ঘটালে সংবাদমেল সম্বোধন কৰি লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল মহন্তৰ ঘৰত ৰখিবুল হুছেইনগৈ উপস্থিত হ'ল এতিয়া কথা ওলাই আছে যে প্ৰফুল্ল মহন্তৰ পুত্ৰই কংগ্ৰেছত যোগদান কৰিব এই গোটেইখিনি কথা বৰ্তমান ৰাজনৈতিক প্ৰেক্ষাপটৰ গোটেইখিনি কথাৰ ওপৰত আমি অলপ আলোচনা কৰিম আজি আমাৰ এই দ্য প্ৰাইম শ্ব'ত কেইবাগৰাকীও অতিথি থাকিব প্ৰথম দুগৰাকী অতিথি আমাৰ সৈতে আছে মই চিনাকি কৰাই দিব বিচাৰিছোঁ কংগ্ৰেছ দলৰ মুখপাত্ৰ ৰঞ্জিত কুমাৰ শৰ্মা ডাঙৰীয়া স্বাগতম ডাঙৰীয়া আপোনাক ক্ষমা কৰিব ক্ষমা কৰিব ভাৰতীয় জনতা পাৰ্টী দলৰ মুখপাত্ৰ ৰঞ্জীৱ কুমাৰ শৰ্মা ডাঙৰীয়া আৰু লগতে নেকিবুৰ জামান ডাঙৰীয়া ৰাজনৈতিক বিশ্লেষক স্বাগতম জনাইছোঁ পৰৱৰ্তী সময়ত কংগ্ৰেছ দলৰ মুখপাত্ৰ আৰু আন আন নেতাসকলো আহিব আমাৰ সৈতে লাইভত থাকিব আমি তেওঁলোককো স্বাগতম জনাম এতিয়া ৰঞ্জিত কুমাৰ শৰ্মা ডাঙৰীয়া যিহেতু গোটেইখিনি চাবলৈ গ'লে পৰিস্থিতিটো যিয়ে নহওক ক'ৰবাত যেন এতিয়া মুখ্যমন্ত্ৰীয়ে কালি এটা কথা ক'লে বিশেষকৈ পৱন সিং ঘাটোৱাৰৰ উদাহৰণ দি যে পৱন সিং ঘাটোৱাৰ নক'বলগীয়া কিছুমান কথা কৈ দিছে তেওঁলোকৰ মিটিঙত আৰু সেই কথাখিনিত মুখ্যমন্ত্ৰীয়ে খুব দুখ পোৱা বুলি কৈছে মুখ্যমন্ত্ৰীয়ে কৈছে যে মোক গোটেইখিনি কথা জনাইছে ভিতৰৰ মিটিঙৰ কি কি কথা ক'লে তাৰপিছত তাৰ প্ৰত্যুত্তৰত ভূপেন বৰাই কৈছে যে উপনীত গুপ্তচৰে যিখিনি কথা কৈছে সেইখিনি কথা কেতিয়াও সত্য নহয় আৰু আজি গৌৰৱ গগৈয়ো আনকি ক'লে যেনেধৰণে কংগ্ৰেছত মুখ্যমন্ত্ৰীৰ গুপ্তচৰ আছে বিজেপিতো কংগ্ৰেছৰ গুপ্তচৰ আছে এই কথা ক কথাবোৰে এটা মানে মানুহৰ মাজত দেখাপাত কৰিছে মানুহে কৈছে এনেধৰণে যে ক'ৰবাত আমাৰ যিসকল নেতা আছে তেওঁলোকে নিজৰ ব্যক্তিত্ব হেৰুৱাই পেলাইছে নালাগিবলগীয়া কথাত লাগি থাকে নক'বলগীয়া কথাবোৰত তেওঁলোকে মূৰ সোমাই থাকে এইটো বৰ এটা ভাল হোৱা নাই বুলি অসমৰ মানুহে কৈছে আৰু শেহতীয়া লোকসভা নিৰ্বাচনৰ ফলাফলতো অলপ হ'লেও সেয়া প্ৰস্ফুটিত হৈছে কি ক'ব আপুনি মানে চাওক এতিয়া মানে আপুনি উল্লেখ কৰিলে লোকসভা নিৰ্বাচনৰ ফলাফলত অলপ হ'লেও প্ৰস্ফুটিত হৈছে লোকসভা নিৰ্বাচনত আপুনি যদি চাই দুহেজাৰ চৈধ্য চনৰ লোকসভা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীয়ে সাতটা চিট জিকিছিলে আমাৰ এন ডি এ এলায়েন্স আছিলে তেতিয়াও আমি সাতটা চিট জিকিছিলোঁ ঊনৈছত আমি নটা চিট জিকিলোঁ আমি সাতটা আছিলোঁ চৈধ্যত সাত সাত আছিল বি কংগ্ৰেছ আৰু এলায়েন্স বিৰোধী সাতটা আছিল আমাৰ সাতটা আছিল ঊনৈছত আমি নলৈ আহিলোঁ বিৰোধী পাঁচলৈ গুচি গ'ল এইবাৰ আমি এঘাৰলৈ আহিলোঁ এন ডি এ এলায়েন্স বিৰোধী তিনিলৈ গুচি গ'ল আপুনি যদি সেই গোটেই ইলেকশ্যনৰ সমীকৰণটোক যদি ভাঙি চায় তেনেহ'লে বিধানসভা ভিত্তিত আপুনি দেখিব যে আমি প্ৰায় চৌৰান্নব্বৈ পঞ্চানব্বৈটা বিধানসভা সমষ্টিত লীড লৈ আছোঁ তাৰে ত্ৰিছ পঁয়ত্ৰিছটা বিধানসভা সমষ্টিত আমাৰ লীডৰ যিটো মানে এমাউণ্ট নাম্বাৰছ অফ ভোটাৰ্চ ফিফটি থাউজেণ্ডৰ পৰা এইট্টি থাউজেণ্ড ফিফটি থাউজেণ্ডৰ পৰা এইট্টি থাউজেণ্ডত আমি থাৰ্টি ফাইভ ফ'ৰ্টিটা বিধানসভা সমষ্টিত লীড লৈ আছোঁ পঁচিছ ত্ৰিছ হাজাৰ ভোটত আমি অন্য বিধানসভা সমষ্টিবিলাকত লিড লীড লৈ আছোঁ প্ৰস্পুটি এটা হৈছে মানুহে দিছে ৰায়দান কৰিছে অঁ আমি যোৰহাট হাৰিছোঁ বিভিন্ন কাৰণত আমি যোৰহাট হাৰিছোঁ আমি এই হাৰ স্বীকাৰ কৰিছোঁ আৰু তাৰ আমি ৰিভিউ কৰিছোঁ ক'ৰবাত নহয় ক'ৰবাত আমাৰ পাৰ্থী এগ্ৰেচিভ হ'ব লাগিছিল নহ'ল ক'ৰবাত নহয় ক'ৰবাত কিছু নেৰেটিভছ আমাৰ বিৰুদ্ধে সৃষ্টি কৰা হ'ল সেইটোক আমি কাউণ্টাৰ কৰিব নোৱাৰোঁ তাৰ কাৰণে আমি যোৰহাট হাৰিছোঁ কিন্তু সামগ্ৰিকভাৱে যদি আপুনি চাই তেতিয়াহ'লে দেখিব যে অসমৰ ৰাজনীতি আজিৰ তাৰিখতো অসমৰ জনসাধাৰণ অসমৰ ভোটাৰ খিলঞ্জীয়া মানুহ বিশেষকৈ শিলঞ্জীয়া মানুহ নাইণ্টি পাৰ্চেণ্ট ভাৰতীয় জনতা পাৰ্টীৰ লগত ধৰ্ম বৰ্ণ নিৰ্বিশেষে আছে আমি গুলুকগঞ্জত লীড লৈছোঁ আমি শদিয়াত লীড লৈছোঁ আমি জোনাই ধেমাজিত লীড লৈছোঁ মাজুলীত লীড লৈছোঁ পূব গুৱাহাটীত লীড লৈছোঁ চিপাঝাৰত লিড লৈছোঁ আমি মাজবাট টংলা কলাইগাঁৱত লীড লৈছোঁ তামুলপুৰত লীড লৈছোঁ আপুনি এই যে সমষ্টিৰ নামবিলাক মই কৈ আছোঁ নলবাৰীত লিড লৈছোঁ ব এই এই সমষ্টিবিলাকত গোৱালপাৰাত লিট লৈছোঁ দুদনৈত লিট লৈছোঁ এই সমষ্টিবিলাকক যদি চাই তেতিয়াহ'লে আপুনি দেখা পাব এই সমষ্টিবিলাকত অসমৰ সকলো ধৰ্মৰ সকলো জাতি জনগোষ্ঠীৰ মানুহ বাস কৰে সেই মানুহখিনিয়ে আমাক ভোট দিছে আজি গোটেই গুৱাহাটী লোকসভা সমষ্টিখনত যদি আপুনি চাই কংগ্ৰেছে মাত্ৰ এটা বিধানসভা সমষ্টি তুলি লৈছে সেইটো হ'ল চমৰীয়া তাত কোন থাকে নেকিব দায়ো ভালকৈ জানে ময়ো জানো আপুনিও জানে আপুনি ঠিক সেইদৰে দৰং ওদালগুৰি সমষ্টিখনত চাই যদি কংগ্ৰেছে মাত্ৰ এটা বিধানসভা সমষ্টি লৈছে সেইটো হ'ল দলগাঁও গতিকে এই কথাবিলাকে নাই নাই কনফিডেঞ্চটো কি হৈছে আমাৰ একাংশ বুদ্ধিজীৱীয়ে পাতি গণিতখন সলনি কৰিব ওলাইছে তেওঁলোকে কৈছে যে নাম্বাৰ এঘাৰ যিটো সেইটো সৰু আৰু তিনিটো ডাঙৰ সংখ্যা যিটোৱে তিনিটো ডাঙৰ সংখ্যা এঘাৰ বিজেপিৰ নাই আমাৰ ঊনৈছশ নখন আছিল হয় এইবাৰ আঠখন হ'ল বিজেপিৰ অকলে কেনেকৈ আমি আমি এইবাৰ এঘাৰখন আসন জিকিছোঁ ভাৰতীয় জনতা পাৰ্টীয়ে নখন জিকিছে অসম গণ পৰিষদে এখন জিকিছে ইউ পি পি এলে এখন জিকিছে আৰু কংগ্ৰেছে এখন আসন জিকি তিনিখন আসন জিকিছে চৈধ্যখন আসন দ' এতিয়া চব কংগ্ৰেছ দলৰ মই সেইটো তেওঁলোকে পাতি গণিত সলনি কৰি দিব খুজিছে ঠিক সেইদৰে তিনিটা সংখ্যাত তেওঁলোকে জিকিছে আমি বিনম্ৰতাৰে এতিয়াও জনসাধাৰণৰ লগত আছোঁ জনসাধাৰণ আমাৰ লগত আছে আৰু মানুহে দেখি আছে আজি গৌৰৱ গগৈ যিবিলাক কথা কৈ আছে আজি গৌরব গগ কথি কোর আগে তো কেছে যে বানপানী সমস্যার কথা আজি কেদিন আগে কিনা এটা স্টেটমেন্ট দিছিল তরুণ গগৈ অসমৰ মুখ্যমন্ত্রী হয়ে আছিল আপনাদের কি নিউজ করেছিল যে মানে বানপা বান সাহায্য বিতৰণত খেলি মেলি হৈছে অমুকত খেলি মেলি হৈছে সময়মতে বান সাহ তেনেকুৱা নিউজ যোৱা দুবছৰ তিনিবছৰত কৰিব পাৰিছে নেকি অসমৰ মিডিয়াই চেষ্টা কৰাৰ পিছতো সেই নিউজ কৰিব পাৰি এইকাৰণেই কৰিব পৰা নাই যে মাথুৰিবিলাকৰ পকীকৰণ কৰা হৈছে ঘটনা য'ত পানী সোমাইছে সোমোৱাৰ লগে লগে তাত গৈ পোৱা উদ্ধাৰকাৰী দল উপস্থিত হৈছে তাত স্বয়ং মুখ্যমন্ত্ৰীৰ সন্মুখৰ পৰা লীড লৈছে বান নিয়ন্ত্ৰণ মন্ত্ৰী পীযুষ হাজৰিকা বানৰ মাজতেই আছে গোটেই সময়ছোৱাত গতিকে এই যি প্ৰ' এক্টিভ গভমেণ্ট এটা মানুহে দেখা পাইছে অঁ ন' ডাউট আমি যোৰাট হাৰিছোঁ যোৰহাটৰ পৰাজয় মানে অসমৰ পৰাজয় নহয় যোৰাত হাৰিছোঁ যদি ইমানেই হাৱা আছিল কংগ্ৰেছৰ কাষৰ ডিব্ৰুগড় ডিব্ৰুগড়ত তেওঁলোকে কিয় জিকিব নোৱাৰিলে কাষৰ কাজিৰঙা কিয় জিকিব নোৱাৰিলে ব্ৰহ্মপুত্ৰৰ সিটোপাৰে থকা দৰং ওদালগুৰি শোণিতপুৰ লখিমপুৰ কিয় জিকিব নোৱাৰিলে এই বিষয়সমূহ ক'ব আজি তেওঁলোকে বডি লেংগুৱেজ দেখুৱাইছে বা কিবা হৈছে সেইটো তেওঁলোকৰ কথা তেওঁলোকৰ সেইটো আচৰণ তেওঁলোকে সেইমতে কাম কৰিব কিন্তু অসমৰ যিবিলাক বেছিক সমস্যা চাওক আমাৰ ৰাজ্যখনত দুই ধৰণৰ সমস্যা আছে এটা স্থায়ী সমস্যা কিছুমান আছে জনগাঁথনিৰ পৰা আৰম্ভ কৰি এই বিষয়সমূহ আমাৰ এটা স্থায়ী সমস্যাৰ ৰূপ লৈছে আনহাতে কিছুমান সাময়িক সমস্যা আছে মূল্যবৃদ্ধি বা অন্যান্য দুই ধৰণৰ সমস্যাক আমাৰ চৰকাৰে যেনেধৰণে টেকেল কৰিব লাগে তেনেদৰে টেকেল কৰি আছে আৰু ভৱিষ্যতে আমাৰ নেতৃত্বই এই সম্পৰ্কত সঠিক নেতৃত্ব দিব আৰু জনসাধাৰণ আমাৰ লগত আছে আশা কৰোঁ বিজেপিৰ দাবী জনসাধাৰণ তেওঁলোকৰ সৈতে আছে আৰু থাকিবই ইয়াত তেওঁলোকে পোনপটীয়াকৈ বিশ্বাস কৰে দেখিবোৰ যাবা ডাঙৰীয়া এতিয়া কথাখিনি অলপ বেলেগ ধৰণৰ হৈ গৈছেগৈ কাৰণ ইয়াত মানুহে একাংশ এনেধৰণে কৈছে যে যিটো মই প্ৰথমে ক'লোঁ যে ক'ৰবাত বডি লেংগুৱেজত প্ৰভাৱ পৰিছে বিজেপিৰ নেতাসকলৰ আনফালে কংগ্ৰেছৰ বডি লেংগুৱেজটো এতিয়া বেছি কনফিডেঞ্চ ৰূপত দেখা গৈছে আত্মবিশ্বাসীৰ ৰূপত দেখা গৈছে আপুনি আপুনি কি দেখি আছে চাওক ৰাজনৈতিক দলবিলাকৰ জনসাধাৰণৰ লগত যিমান ধৰণে সম্বন্ধ থাকিলে উত্থান আৰু পতনৰ প্ৰশ্নটো আহে দুহেজাৰ এক চনৰ আগলৈকে কংগ্ৰেছৰ কোনো সংগঠন অসমত নাছিল কিন্তু অসম গণ পৰিষদ দলৰ মানে তেওঁলোকৰ বিভিন্ন ধৰণৰ বিশৃংখলতাই বা গণ পৰিষদ দলৰ অপশাসনৰ কাৰণেই কংগ্ৰেছ দলে দুহেজাৰ এক চনত কোনো সংগঠন নকৰা নথকা স্বত্তেও জনসাধাৰণৰ সঁহাৰিত বিপুল ভোটত জয়লাভ কৰি চৰকাৰ গঠন কৰিছিল একেলগে পোন্ধৰ বছৰ চৰকাৰ তেওঁলোকে থাকিবলৈ সক্ষম হৈছিল কিন্তু চৈধ্য চনৰ পৰা তেওঁলোকৰ মাজত অলপ খেলি মেলি হ'ল ডিচিডেণ্ট হ'ল তেওঁলোকৰ বহু নেতাৰ মদগৰ্বী হ'ল বহু নেতাই টকা পইচা লুটি পুলি সাধাৰণ মানুহৰ পৰা আঁতৰি আহিল কাৰণেই দুহেজাৰ ষোল্ল চনত কংগ্ৰেছৰ এটা শক্তিশালী গোট গৈ গৈ যেতিয়া বিজেপিত যোগদান কৰিলে আৰু মানুহৰ আস্থা আৰু বিশ্বাস কংগ্ৰেছৰ প্ৰতি তেওঁলোকে প্ৰতিষ্ঠান বিৰোধীত হোৱাৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ সেই সময়ত ষোল্ল চনতো তেওঁলোকে জয়লাভ কৰিবলৈ সক্ষম হৈছিল কিন্তু সেইটো অৰ্থ এইটো নহয় যে উত্থান আৰু পতন কোন সময়ত কেতিয়া হয় এই কথাটো আজি স্পষ্টভাৱে ক'ব নোৱাৰে সংগঠন কাৰ কিমান আছে এইবাৰ নিৰ্বাচনৰ লোকসভা নিৰ্বাচনৰ আগতে আমিতো ধৰি লৈছিলোঁ মানে বিজেপিয়ে যিটো গতিত তেওঁলোকে কামবিলাক তলৰ লেভেলৰ পৰা কৰি আহিছে আমি ভাবিছিলোঁ যে তেওঁলোকে অসমীয়া খিলঞ্জীয়া যাৰ কথা কৈছে সেই খিলঞ্জীয়া অঞ্চলত যে ইমান ভোট পাবলৈ সক্ষম হ'ব আমি কিন্তু ভবা নাছিলোঁ এইটো ভাল চাইন নহয় গতিকে আমি দেখিছোঁ যে অসমীয়া মানুহো লাহে লাহে ব্ৰিটিছ না হৈছে বিশেষকৈ মধ্যবিত্ত আৰু যুৱচাম তেওঁলোকে লাহে লাহে আৰু তাৰোপৰি ভাৰতীয় জনতা পাৰ্টীৰ দুই এক মন্ত্ৰী আৰু দুই এক বিধায়কে যি তেওঁলোকৰ যিটো বডি লেংগুৱেজ যিটো ব্যৱহাৰ বিভিন্ন সময়ত দেখিছোঁ আমি বিভিন্ন সময়ত এইবিলাক মন লক্ষ্য কৰিছোঁ গতিকে এই লেংগুৱেজৰ কাৰণে এই হেৰিৰ কাৰণে মানে তেওঁলোকৰ নৈতিকতাৰ কাৰণে আজি বহু বিজেপিৰ আটাইত কৈ বেছি কষ্ট কৰি থকা যিসকলে বিজেপিত গঠন কৰিছিল সেই মানুহবিলাক কিন্তু লাহে লাহে আঁতৰি যাবলৈ ধৰিলে যেনে অশোক শৰ্মা গঠোৱেই কওক বা ৰাজেন গোহাঁইৰ বিভিন্ন বক্তব্যই হওক বা ডিব্ৰুগড় আৰু শদিয়াৰ তেওঁলোকৰ প্ৰাক্তন সভাপতিয়ে হওক বা মৃণাল শইকীয়াৰ কথা কওক আৰু আমাৰ হাতত খবৰ মতে বহু ধৰণৰ ভাৰতীয় জনতা পাৰ্টীৰ বহু ধৰণৰ সমৰ্থকে কিন্তু লাহে লাহে আঁতৰিবলৈ বাধ্য হৈছে আৰু তাৰ লগে লগে আজিৰ দিনত যদি মানে ভাৰতীয় জনতা পাৰ্টীয়ে যি পৌৰসভাসমূহ লাহে লাহে ছখন পৌৰসভাত ইতিমধ্যে বিসম্বাদ আৰম্ভ হৈছে এইটো কিন্তু দলটোৰ কাৰণে বৰ সুবিধাজনক নহয় ঠিক তেনেকৈ যদি আপুনি চাই কংগ্ৰেছ দলৰ কথা যদি আমি ক'বলৈ যাওঁ কংগ্ৰেছ দলে কি কৰিছিল যে লোকসভাৰ আগতে তেওঁলোকে এলায়েঞ্চ কৰিলে সকলো ৰাজনৈতিক দলক লৈ তাতে অখিল গগৈয়ো থাকিল লুৰিঙো থাকিল চি পি এম চি পি আই আটাইবোৰ দল কিন্তু তেওঁলোকে এইবাৰ এনেকুৱা ধৰণৰ হৈ পৰিলে যেন আমাৰ দলটো এইবাৰ এশ ছাব্বিছখনেই পাব এনেধৰণৰ এটা মানসিকতা গঢ় লৈ উঠিল নেকি যে তেওঁলোকে কিন্তু কাৰো লগত কথা নাপাতে এলায়েঞ্চ টেলায়েন্স নাই কাৰণ যোৱাবাৰ লোকসভা নিৰ্বাচনত তেওঁলোকে দেখিছে যে ধুবুৰী লোকসভাত অখিল গগৈহঁতৰ লুৰিণজ্যোতি গগৈহঁতৰ যিটো অৱদান দিছিলে বা বিভিন্ন জেগাত তেওঁলোকে যিটো অৱদান আগবঢ়াইছিলে সেই অৱদানটো একেদিনাই যে নচাত কৰিব কিন্তু কংগ্ৰেছৰ ক হাইকামাণ্ডে বিভিন্ন ৰাজ্যত আমি দেখিছোঁ বিভিন্ন ৰাজ্যত কংগ্ৰেছ হাইকামাণ্ডে কিন্তু এলায়েন্সক তেওঁলোকে এৰি দিয়া নাই এলায়েন্সৰ লগত একেলগে আজিৰ দিনলৈকে তেওঁলোকে উপ নিৰ্বাচনেই হওক বা অন্যান্য নিৰ্বাচনত তেওঁলোকে জইণ্টলি তেওঁলোকে এপৰ্ট দি পেলাই তেওঁলোকে বহুত ধৰণৰ আগবাঢ়ি আহিবলৈ সক্ষম হৈছে কিন্তু অসমৰ ক্ষেত্ৰতো সুকীয়া দেখিছোঁ আমি গতিকে এই ধৰণে যদি কংগ্ৰেছৰ অৱস্থা হয় সকলোৱে বাদ আজি চি পি এমৰ চি পি এমৰ বহুত জেগাত আছে তেওঁলোকৰ বেষ্ট ভোট সেই ভোটবিলাক তেওঁ লেফটিষ্ট মানে যিখিনি আছে তেওঁলোকে কমিটেড লেফ্টিষ্ট কিন্তু সেইসকলক যদি আপোনালোকে বাদ দিয়ে কংগ্ৰেছ দলে তেওঁলোকে ভাতত ভোট ভোট ওলাই যাব ঠিকে ভুল কথাটো দেখিব জামান ডাঙৰীয়াত ভূপেন বৰাই এটা কথা কৈছে যে এ দুই হাজাৰ চৌব্বিছৰ পৰা দুই হাজাৰ ছাব্বিছলৈকে তেওঁলোকৰ মিত্ৰতা আছে বিৰোধী ঐক্যৰ কথা কৈছে কিন্তু উপ নিৰ্বাচনত নাই এইটো কেনেধৰণৰ দুই হাজাৰ চৌবিছৰ পৰা দুহেজাৰ ছাব্বিছলৈকে মিত্ৰতা আছে কিন্তু আমি উপ নিৰ্বাচনৰ ল'ৰা ধেমালি মই সেইখিনি হয় কংগ্ৰেছ নেতাগৰাকীও আছে ৰাহুল ৰাজু চাহু ডাঙৰীয়া আমাৰ সৈতে আছে প্ৰাক্তন কংগ্ৰেছৰ বিধায়ক মই তেওঁক এই প্ৰশ্নটো উত্তৰ বিচাৰিম লগতে আন দুজন অতিথি ডক্টৰ নোমল মমিন ডাঙৰীয়া আৰু মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া দুয়োগৰাকী আমাৰ সৈতে আছে তেওঁলোককো মই স্বাগতম জনাইছো ৰাজু চাহু ডাঙৰীয়া সেই প্ৰশ্নটোৱে এতিয়া আপোনালোকৰ সভাপতিয়ে কৈছে যেন লাগিল ৰাজু চাহৰীয়া বক্তাই যিদৰে কথা ক'লে মাত মতা নাই এক মিনিট সময় মোক কথা ক'বলৈ সুবিধা দিব লাগে কওক মানে এতিয়া পৱন সিং খাটোৱাৰ কথা ক'লে পৱন সিং খাটোৱাৰ ডাঙৰীয়া এনেকুৱা এজন মানুহ যিজনে নেকি সৰ্বানন্দ সোণোৱালেই কওক ৰামেশ্বৰ তেলীয়ে কওক আমাৰ বা আমাৰ অজিত চলিহাই কওক বিজু ফুকনেই কওক এই যে বিৰোধী দলৰ যিসকল নেতা তেওঁলোকৰ লগত পূৰ্ণ সম্পৰ্কটো ভাল সম্পূৰ্ণ সম্পৰ্কটো ভাল আৰু আমাৰ বিজেপি দলৰ মুখপাত্ৰ ডাঙৰীয়াই যিদৰে কথা ক'লে যে আমি লীড লৈ আছোঁ লীড লৈ আছোঁ হয় আপোনালোকে লীড লৈ আছে বিভিন্ন সমষ্টিত কিন্তু অট'মেটিকেলি অট'মেটিকেলি আমি অযোধ্যা জিকিলোঁ অট'মেটিকেলি ইণ্ডিয়া এলায়েঞ্চে আমাৰ বদ্ৰীনাথ আমি জিকিলোঁ আপোনালোকৰ যি মূল সমষ্টি আছিলে সেই মূল সমষ্টিবিলাক আপোনালোকে যিহেতুকে ধৰ্মৰ ওপৰত ৰাজনীতি কৰে হিন্দু মুছলমান কৰে গতিকে আমি এই সমষ্টিবিলাক আমি জিকিছোঁ আৰু এই উপৰোক্ত বক্তাই যিদৰে কৈছিলে যে ৰকিবুল হুছেনে ইমান ভোট পালে যোৰহাটত আমি কেনেকৈ জিকিলোঁ মানে আমি যোৰহাটত এইকাৰণেই জিকিছোঁ যে এই যে বিজেপি দলৰ যিখিনি কথা সেই বিজেপি দলৰ কথাবিলাক আৰু এতিয়া অসমৰ জনসাধাৰণে বুজি পাইছে সাধাৰণতে সাধাৰণতে এতিয়া ধৰক বিহালীয়ে কওক চামুগুৰিয়ে কওক বঙাইগাঁৱে কওক বা চিডলীয়ে কওক বা ধলাই কওক এই পাঁচটা সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হ'ব এই উপ নিৰ্বাচনবিলাকত সাধাৰণতে ৰুলিং পাৰ্টীয়ে সাধাৰণতে ৰুলিং পাৰ্টীয়ে মানে উপ নিৰ্বাচনবিলাক যযুক্ত হয় কিন্তু যিহেতুকে আমি অযোধ্যা জিকিলোঁ যিহেতুকে আমি বদ্ৰীনাথ জিকিলোঁ গতিকে অট'মেটিকেলি এটা ঢৌ আৰম্ভ হৈছে কিন্তু সেই ঢৌটো ডাঙৰ হয় হয় কিন্তু কিন্তু ৰাজু চাহু ডাঙৰীয়া ভূপেন বৰা অযোধ্যা অযোধ্যা নামৰ লোকসভা সমষ্টিটো ক'ত আছে সোধকচোন তেওঁক অযোধ্যা নামৰ লোকসভা সমষ্টি ক'ত আছে অযোধ্যা নামৰ অযোধ্যা ৰাম মন্দিৰ বনোৱা যিটো অযোধ্যা নামৰ কোনো শুনিল

যিটো সমষ্টিৰ দায়িত্বত আপুনি আছিলে ডিব্ৰুগড় তাত কংগ্ৰেছ কিয় হাৰিলে এক নম্বৰ কথা অযোধ্যা নামৰ কোনো লোকসভা সমষ্টি নাই অযোধ্যা নামৰ কোনো লোকসভা সমষ্টি ভাৰতবৰ্ষত নাই ফৈজাবাদ সমষ্টি আছে অযোধ্যা বিধানসভা সমষ্টি আমি এক লাখ ত্ৰিছ হাজাৰ ভোটত জিকিছোঁ অযোধ্যা সদৰ অন্যকেইটা সমষ্টিত আমি হাৰিছোঁ জনগাঁথনি বদ্ৰীনাথ বিধানসভা সমষ্টি আজিলৈকে ভাৰতীয় জনতা পাৰ্টীয়ে জিকা নাই আপুনি চেক কৰিব বদ্ৰীনাথ বিধানসভা সমষ্টি আজিলৈকে ভাৰতীয় জনতা পাৰ্টীয়ে জিকা নাই আপুনি চেক কৰি ল'ব কিন্তু কিন্তু ডিব্ৰুগড় আমি কিয় হাৰিলো ৰাজু চাহু আপোনাৰ দায়িত্বত থকা ডিব্ৰুগড় লোকসভা সমষ্টি কংগ্ৰেছ দলে কিয় হাৰিলে সেই কথাটো কওক সৰ্বানন্দ সোণোৱাল দুই লাখতকৈ অধিক গোটত জিকিছে সেইটো কিয় হাৰিঙিল আপুনি যে যোৰহাটৰ কথা কৈছে মই আপোনাক উভতাই প্ৰশ্ন কৰিছোঁ আপুনি আপুনি কওক আপুনি কওক কাজিৰঙা আমি দুই লাখতকৈ অধিক বোটত জিকিছোঁ লখিমপুৰ আমি দুই লাখতকৈ অধিক বোটত জিকিছোঁ শোণিতপুৰ আমি দুই লাখতকৈ অধিক বোটত জিকিছোঁ ডিব্ৰুগড় জিকিছোঁ কেনেকৈ জিকিলোঁ যদি যোৰহাটৰ হাৱাই গোটেই অসমখন মিলাই দিছিলে তেতিয়াহ'লে আপোনাৰ ডিব্ৰুগড় আমি কেনেকৈ জিকিলোঁ ভাৰতীয় জনতা পাৰ্টীয়ে য'ত ৰাজু চাহৰ দৰে পোন্ধৰ বছৰ বিধায়ক থকা শক্তিশালী নেতা আছিল কংগ্ৰেছৰ তাত আমি কেনেকৈ জিকিলোঁ সেই কথাটো কওক আপুনি

আৰে ভাই আপুনি কওঁতে মই মনে মনে নাই আপুনি কওক কওক দাদা কওক যিদৰে অপপ্ৰচাৰ আপোনালোকে আৰম্ভ কৰিছে মাননীয় মুখ্যমন্ত্ৰীকে আদি কৰি বিজেপি দলৰ জ্যেষ্ঠ নেতাসকলে যিদৰে আৰম্ভ কৰিছে চৰম দুৰ্ভাগ্যজনক কথা আৰু ডাইৰেক্টলি কিন্তু কৰা নাই মন কৰিব আপোনালোকে ডাইৰেক্টলি চেলেঞ্জ কৰক যে ঘাটোৱাৰ এই কথাটো সেই মিটিঙত কৈছিলে ডাইৰেক্টলি কওক আপোনালোকে পৱন সিং ঘাটোৱাৰ লগত অসমৰ চুকে কোনে বহু লোক আছে আৰু সেই লোকসকলে আপোনালোকক খেল দেখুৱাই দিব আপোনালোকে ডাইৰেক্টলি হিট কৰক পৱন সিং ঘাটোৱাৰ এনেকে কৈছিলে বুলি আপোনালোকে ডাইৰেক্টলি খোৱা নাই গতিকে এই কথাবিলাক আপোনালোকে লালি পপ খুৱাব নোৱাৰে চাহ জনগোষ্ঠীক

খং নেকি ৰাজু চাহু ডাঙৰীয়া পবিত্ৰ মাৰ্গেইটাক মন্ত্ৰীত্ব দিয়াৰ বাবে চাহ নিশ্চিত বঞ্চিত খং নেকি

জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় নেতা হয় তেওঁ ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় নেতা হয় দুখন তিনিখন ৰাজ্যৰ তেওঁ ইনচাৰ্জ হয় কি কথা কৈ আছে আপুনি ঠিক আছে যিখন ৰঞ্জিত শৰ্মা ডাঙৰীয়াক এইবাৰ কিমান দুহেজাৰ ছাব্বিশত ৰাজু চাহু ডাঙৰীয়া এক মিনিট লৈ দিয়ক এক মিনিট লৈ দিয়ক বিচাৰক ৰাজু চাহু ডাঙৰীয়া মূল বিন্দুৰ পৰা আঁতৰি আছো অলপ লৈ দিয়ক মই মনোৰঞ্জন তালুকদাৰৰ কাষলৈ যাম মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া এতিয়া এনেধৰণৰ অৱস্থা হৈছে যে আপোনালোকৰ বিৰোধী ঐক্যৰ বিজেপিয়ে প্ৰাৰ্থী দিয়াৰ বিপৰীতে বিৰোধী ঐক্যৰ যে এতিয়া দুই তিনিজন প্ৰাৰ্থী হ'ব অখিল গগৈটো পোনপটীয়াকৈ কৈ দিলে যদি কংগ্ৰেছে অকলে পাঁচটা উপ নিৰ্বাচনৰ সমষ্টিত প্ৰাৰ্থিত্ব দিয়ে তেনেহ'লে অখিল গগৈও প্ৰাৰ্থী দিম বুলি কৈ দিছে কিন্তু চি পি আইমৰ স্থিতি এতিয়াও স্পষ্ট নহয় মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া কেনেধৰণৰ স্থিতি হ'ব আপোনালোকৰ এই ক্ষেত্ৰত অঁ মই দুখিত মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া আপোনাৰ মাতটো অহা নাই মই আকৌ এবাৰ চেষ্টা কৰিম মই আমাৰ টেকনিকেল টিমক অনুৰোধ জনাইছোঁ কি অসুবিধা হৈ আছে এবাৰ চাবলৈ হয় মাতটো অহা নাই মই আকৌ এবাৰ চেষ্টা কৰিম মই কিন্তু এইবাৰ ডক্টৰ নুমল মবিন ডাঙৰীয়া কাষলৈ যাম এই প্ৰশ্নটো মই ৰিজাৰ্ভ ৰাখিছোঁ কিছু সময়ৰ পাছত মই মনোৰঞ্জন তালুকদাৰৰ পৰা এটা উত্তৰ বিচাৰিম নোমল মমিন ডাঙৰীয়া এতিয়া এনেধৰণৰ কথা ওলাইছে যে আগন্তুক দিনত আপোনালোকৰ বিজেপিৰেই তেষষ্ঠিজন বিধায়কৰ ভিতৰত বহুতৰে টিকট কটা যাব প্ৰায় ত্ৰিছ পঁয়ত্ৰিছজনৰ টিকট কটা যোৱাৰ আশংকা আছে আপুনি কিবা ক'ব বিচাৰিব এই ক্ষেত্ৰত সেইটোৰ আগতে মই এটা এই ৰাজু চাহৰ ডাঙৰীয়াৰ পৱন সিং ঘাটোৱাৰ ওপৰত কোৱা কথা এটা মই মনত পেলাই দিব খুজিছোঁ যে সেইগৰাকী পৱন সিং ঘাটোৱাৰ তেখেতে এটা মন্তব্য দিছিল যে কংগ্ৰেছৰ দিনত ৰাইজে ৰাতিপুৱা হাৰ পায় গোলা বাৰুদ বমৰ আৱাজত আৰু ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰৰ সময়ত ৰাইজে সাৰ পায় চৰাই চিৰিকটিৰ মাতত তো এই পৱন সিং ডাঙৰীয়াৰ তেখেতে কৈ তেখেতক লৈ পেলাই যে এই আমাৰ ৰাজু চাহু ডাঙৰীয়াই কৈছে যে বিজেপিয়ে তেওঁৰ কথা নক'বগৈ কিন্তু তেওঁ বিজেপিৰ ভাল কথাটো কৈ থোৱা আছিলে তেতিয়া তেখেতসকলে তেহেঁতৰ এইটো ৰিয়েকশ্যনটো কি তেখেতসকলে জনাব নেকি আৰু কথা হৈছে ৰাজনীতিত এটা দলে আৰু এটা দলৰ যিটো বিচাৰধাৰা তাৰ ওপৰত ক্ৰিটিচাইজ কৰিবই আৰু সেইটো এটা ৰাজনীতিত পৰম্পৰা আৰু ডাইৰেক্টলি তেখেতে কৈছে সিহঁতে কৰক বা আমি এইটো কৰিম বুলি কৈছে তেনেকুৱা ধৰণৰ ৰাজনীতিত ইচল ভাষাবিলাক আমি এৰাই চলিলে মানে সকলোৰে কাৰণে ভাল আৰু আজি যিটো আলোচনা হৈছে তাত আমি দেখিছোঁ যে কংগ্ৰেছে অকল নিৰান্নব্বৈটা চিট জিকিলে আৰু ভাৰতীয় জনতা পাৰ্টীয়ে দুশ চল্লিছটা চিট জিকিলে আৰু পিছতে ইণ্ডিপেণ্ডেণ্ট জিকি পেলাই তাৰো অধিক আমাৰ চিট হ'ল আজি ফূৰ্তি কোনে কৰিব লাগিছিলে ভাৰতীয় জনতা পাৰ্টীয়ে ফূৰ্তি কৰিব লাগিছিলে হয় আমাৰ ছিট আগতকৈ কমিছে কিন্তু আমাৰ দুশ চল্লিছটাৰ ওপৰত ছিট হৈ পেলাই আমি চৰকাৰ গঠন কৰিলোঁ তৃতীয়বাৰৰ কাৰণে আৰু সেইটো জৱাহৰলাল নেহৰুৰ যিটো ৰেকৰ্ড সেই ৰেকৰ্ড কণ্টিনিউৱাছ থ্ৰী টাইমছ প্ৰাইম মিনিষ্টাৰ ভাৰতবৰ্ষৰ নৰেন্দ্ৰ মোদী তেখেত হ'ল দ্বিত দ্বিতীয়গৰাকী ব্যক্তি আৰু গতিকে এইখিনি ক্ষেত্ৰত যদি দেখা যায় তেতিয়াহ'লে ভাৰতীয় জনতা পাৰ্টী এনেকুৱা এটা হাইপ কৰিছে বা ভাৰতীয় জনতা পাৰ্টীৰ এগেইনষ্টত বা এনেকুৱা এটা প্ৰচাৰ চলাব খুজিছে যে ভাৰতীয় জনতা পাৰ্টী বিধ্বস্ত হৈ গ'ল হাৰিলে কিন্তু কোৱালিচন পাৰ্টনাৰলৈ নিয়াৰ এবাৰ থ্ৰী হাণ্ড্ৰেড চিট লৈ পেলাই আমি জিকিছোঁ কিন্তু সত্য কিন্তু আজি অশোক শৰ্মাই যিখিনি কথা ক'লে অশোক শৰ্মাই কৈছে ভাৰতীয় জনতা পাৰ্টীত কোনো গণতন্ত্ৰই নাই উমি উমি জ্বলি আছে ভাৰতীয় জনতা পাৰ্টী এজন দলটোৰ প্ৰাক্তন বিধায়ক তাকো আৰ এছ এছৰ সৈতে সু সম্পৰ্ক থকা ব্যক্তি অশোক শৰ্মা তেওঁ এতিয়া কংগ্ৰেছত যাম বুলি কোৱাটো আৰু বিজেপিৰ বিৰুদ্ধে ইমান বিশুদ্ধাৰ প্ৰকাশ কৰাটো দুৰ্ভাগ্যজনক নহয়নে নাই চাওক এতিয়া অশোক শৰ্মা হৈছে আমাৰ খুব নিষ্ঠাবান কৰ্মী আৰু তেখেত বিধায়কো আছিল নলবাৰীৰ পৰা ভাৰতীয় জনতা পাৰ্টীৰ টিকটৰ পৰা তেখেতক বিধায়ক বনাই অনা হৈছিল আৰু দলে সুন্দৰভাৱে তেওঁক জিকাই আনিছিলে আৰু তাৰ কাৰণে কাম কৰিছিলে আৰু আজি ভাৰতীয় জনতা পাৰ্টীৰ দলটো হৈছে পৃথিৱীৰ সৰ্ববৃহৎ এটা দল আমাৰ যিখিনি তেৰ কোটিতকৈও অধিক আমাৰ মেম্বাৰ আছে এইটো দলত কোনোবা দুই এগৰাকী অসন্তুষ্ট হোৱা বা তেনেকৈ ৰিমাৰ্ক দিয়ে এইটো স্বাভাৱিক অস্বাভাৱিক নহয় যদি সবেই মনে মনে থাকিলে হয় তেতিয়াহে অলপমান আমি সন্দেহ কৰিব লাগিলে মানুহবিলাক আমি কাম কৰি আছে না নাই কৰা না কেনেকুৱা কথা গতিকে এইটো তেখেতসকলে দুই চাৰিজন ব্যক্তি এইটো ৰিমাৰ্ক দিছে এইটো স্বাভাৱিক একদম ৰাজনীতিত সেইটো আছেই অকল বিজেপি বুলিয়ে নহয় সকলো দলতে এইটো আছে ত' গতিকে সেইটো কথাটো আমি খুব সুন্দৰ ডাঙৰীয়া এনেধৰণৰ উমুকনি আমি কংগ্ৰেছত দেখা পাইছিলো কংগ্ৰেছত যেতিয়া দুহেজাৰ বাৰ চনত মানে তেতিয়া দেখিছিলে এতিয়া নাই নেকি এতিয়াও আছে আপোনালোকৰ তেনেহলে এইবোৰ কিয় হৈ আছে আমি শৃংখলা আমি শৃংখলাবদ্ধ ভাৱে কাম কৰাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত মুখ্যমন্ত্ৰী তেওঁ তিনি বছৰ পাৰ কৰিছে সুখাতিৰে আৰু আমি যোৱাবাৰ নটা চিট জিকিছিলোঁ এইবাৰ বিজেপিয়ে নটা চিট আমি অক্ষুন্ন ৰাখিছোঁ প্লাছ কোৱালিচনৰ যোৱাবাৰ দুটা হাৰিছিলোঁ এইবাৰ সেই দুটা চিট আমি উদ্ধাৰ কৰিলোঁ এতিয়া এঘাৰটা চিট হ'ল বিজেপি কোৱালিচন এন ডি এ পাৰ্টনাৰ ইন অসমত এতিয়া আমাৰ নটাৰ পৰা কোৱালিচন পাৰ্টনাৰ এঘাৰটা চিট হৈছে অসমত আমি ফূৰ্তি কৰিব লাগে আৰু ফূৰ্তিটো দেখিছোঁ বেলেগ অপজিশ্যন পাৰ্টীয়ে কৰি আছে এইটো কেনেধৰণৰ কথা গতিকে ইণ্টাৰ্নেলি আমি যিটো কৈছোঁ উই আৰ ভেৰি হেপী আমি খুব আনন্দিত যে ভাৰতীয় জনতা পাৰ্টীৰ ৰিজাল্ট লৈ পেলাই অসমত বা সৰ্বভাৰতীয়ত আজি কংগ্ৰেছৰ তিনিটা চিট আছিলে তিনিটা তিনিটাতে ৰখি গ'ল হয় জেগা চেঞ্জ হ'ল এটা চিটৰ কিন্তু কথা হৈছে তেখেতে কোনটো লৈ পেলাই অসমত আনন্দ কৰিব চিট তেখেতসকলৰ তিনিটা তিনিটাই থাকিলে অসমৰ পৰা দিল্লীলৈ তিনিগৰাকীয়ে সাংসদ পঠাব পাৰিছে এটাও বাধা নাই তো গতিকে সেইটোত যদি আপুনি চিন্তা কৰে তেতিয়াহ'লে আপুনি আমি ফূৰ্তি কৰিব লাগে কিন্তু ওল্টা তেখেতসকলে ফূৰ্তি কৰিছে আমি আমি এইটো যিটো মানে আমাৰ ৰেট্ৰস্পেকশ্যন আমি চিন্তা কৰিছোঁ কি হৈছে কেনেকুৱা এইবিলাক এনালিচিছ কৰি আছোঁ সেইটোত এইটো ভুল বুজিব নালাগে যে আমি ফূৰ্তি কৰিবলৈ এৰি দিছোঁ আৰু এঘাৰটা যিটো চিট দেখিছে অহাবাৰ আমাৰ এনেকুৱাই হ'ব চিট আৰু ভাল হ'ব আৰু যি আমি এতিয়া তেষষ্ঠিটা বিধায়ক আমাৰ আছিলে আপুনি এষষ্ঠি বুলি কৈছে তাতকৈ হয় হয় মই শুনাত এষষ্ঠি যেন শুনিলোঁ বাৰু এষষ্ঠি তেষষ্ঠি

ৰাইজে কেনেকুৱা ব্যক্তি বিচাৰিছে ৰাইজে কেনেকুৱাকৈ কাম কৰিছে কাম সকলোৱে কৰিছে ভাৰতীয় জনতা পাৰ্টীত তেষষ্ঠিগৰাকী বিধায়কে কাম কৰিছে কিন্তু তেষষ্ঠি বিধায়গৰাকী বিধায়কৰ ৰাইজে কোনটোক কে কেনেকৈ ভাল পাইছে কেতিয়াবা কাম কৰাৰ পিছতো যে কেতিয়াবা হাৰে ইলেকশ্যনত ভাল কাম কৰাৰ পিছতো এগৰাকী ব্যক্তি হাৰে সেইটো আমাৰ উদাহৰণ আছে আপুনি দেলহিত শীলা দীক্ষিত ডাঙৰীয়াই ডাঙৰীয়াই নিয়ে যিমান ভালকৈ কাম কৰাৰ পিছতো নেক্সট ইলেকশ্যনত আম আদী পাৰ্টিলৈ এটাও চিট নোপোৱাকৈ হাৰিছে এটা উচিত যিকানে তেতিয়াহ'লে আপুনি ক'ব নেকি সেইটো বিধায়কসকলে বেয়া বুলি কিন্তু সেইটো ক্ষেত্ৰত যদি আমি একজাম্পল দিব যাওঁ তেতিয়াহ'লে আমি আজি চাওক কোনোবা বিধায়কক ক'ৰবাত ৰাইজে বেয়া পাব পাৰে কিবা বেয়া পাৰে তাত আমাৰ এনালাইচিছ হ'ব তাৰপৰা ছাৰ্ভে হ'ব এইবিলাকৰ বেছ কৰি পেলাই ভাৰতীয় জনতা পাৰ্টীৰ টিকেট ঘোষণা হ'ব আজিৰ ডেটত আপুনি ষাঠিগৰাকীক টিকেট কাটি দিব বা আৰে তেষষ্ঠিটা তেষষ্ঠিটাৰ ভিতৰতে আপোনাৰ পঞ্চাছটাও টিকেট কাটি দিব পাৰে তাত কি ডাঙৰ কথা এইটো দলক কোনোবা আমি যে এতিয়া বিধায়ক হৈ আছোঁ ভাৰতীয় জনতা পাৰ্টী কালি আমি টিকেট পাব লাগে আকৌ খেলিব লাগে তাততোতো গেৰাণ্টি নাই দলে চিন্তা কৰিব যাৰ যাৰ ভাল আছে যোনে জিকিব পাৰা প্ৰবেবল উইনিং কেণ্ডিডেটসকলকহে ভাৰতীয় জনতা পাৰ্টীয়ে টিকেট দিয়ে সেইকাৰণে আমাৰ ৰিজাল্টবিলাক ভাল হৈ হৈ গৈ আছে গতিকে সেই টিকেটৰ ওপৰত বেছ কৰি পেলাই আমি চিন্তা কৰাৰ প্ৰয়োজন নাই আৰু যিসকল বিধায়কে ভাল কাম কৰি আছে ভাৰতীয় জনতা পাৰ্টিত তেখেতসকলকো মই কৈছোঁ যে ভাল কাম কৰি থকাৰ সদায় ভাৰতীয় জনতা পাৰ্টিত আদৰ আছে সেই আদৰটো পাব টিকেটো পাব খেলিব ইলেকশ্যনত টিকেটৰ কাৰণে এতিয়া চিন্তা কৰাৰ বতৰ নহয় আৰু দুটা বছৰ আছে আৰু সুন্দৰভাৱে কাম কৰি ৰাইজৰ মাজত আৰু অধিকভাৱে আমি সোমাব পাৰোঁ সেইটোহে আমাৰ আজিৰ ডেটৰ এটা চিন্তা কৰিবলগীয়া কথা আৰু সেইটো আমি ভালকৈ আগবাঢ়ি যাবলৈ হয় নিশ্চয় মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া হয় মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া যিহেতু আপোনাৰ কথাটো অস্পষ্ট হৈছিল প্ৰথম অৱস্থাত মাতটো অহা নাছিল সেই প্ৰশ্নটোকে মই পুনৰ আকৌ সুধিছোঁ যে এতিয়া কংগ্ৰেছে এক প্ৰকাৰ নাচুৰ বন্দা হৈ পৰিছে যে পাছোতাৰ পাছোটাতে আমি খেলিম মানে উপ নিৰ্বাচনৰ কথা কৈছোঁ আৰু এতিয়া অখিলে কৈছে যে তেওঁলোকেও যদি খেলে আমিও খেলিম তেনেহ'লেচোন গোটেই বিৰোধী ঐক্যত দুই তিনিগৰাকী প্ৰাৰ্থী লৈ যাব বেলেগ বেলেগ প্ৰাৰ্থী বেলেগ বেলেগ দলৰ চি পি আই এমৰ স্থিতি কি হ'ব আমাৰ স্থিতি ইতিমধ্যে স্পষ্ট আমি কৰিছো আপোনালোকৰ চেনেলতো মই কৈছো কথাটো কিন্তু আপোনালোকে এটা কথা লৈ গৈ আছে চি পি এমে নিজৰ স্থিতি স্পষ্ট কৰা নাই বুলি কৈ আছে কথাটো সত্য নহয় কাৰণ আমি আমি ভাৰত কমিউনিষ্ট পাৰ্টী মাৰ্কবাদীয়ে স্বাভাৱিকতে এটা অসাৰ্বিক ঐক্যৰ মাজেৰে ভাৰতীয় জনতা পাৰ্টীৰ বিৰুদ্ধে যুঁজ কৰাৰ কাৰণে ঐক্যবদ্ধতাৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ কৰিছিলো আমি পাৰ্লামেণ্টৰ ইলেকশ্যনৰ সময়তো কৰিছিলো কিন্তু পাৰ্লামেণ্টৰ ইলেকশ্যনৰ সময়তো কংগ্ৰেছে কিছু দুৰ্বলতা দেখুৱাই পেলাই সাৰ্বিক নকৰিলে বৰপেটা লোকসভা চিটত যিটো তেওঁলোকে কেণ্ডিডেট দি পেলাই কাম কৰিলে তাৰ ফলত অগপৰ প্ৰাৰ্থী সহজে জয়ী হোৱাৰ এটা সুযোগ উলিয়াই দিলে কিন্তু যদি আজি কাৰ্বি আংলংত নতুবা কোকৰাঝাৰত বৰপেটাত যদি কংগ্ৰেছে সঠিক সিদ্ধান্ত লব পাৰিলেহেঁতেন তেতিয়াহলে আজি এঘাৰটা চিট জিকাৰ যিটো গৰ্ব ভাৰতীয় জনতা পাৰ্টীয়ে কৰি আছে সেই গৰ্ব কৰিব নোৱাৰিলেহেঁতেন আমি সৰ্বভাৰততে আমি যিটো কথাত বিশেষ গুৰুত্ব আৰোপ কৰিছিলোঁ যে ভাৰতীয় জনতা পাৰ্টীক পৰাজিত কৰাৰ কাৰণে গণতান্ত্ৰিক ধৰ্ম নিৰপেক্ষ শক্তি ঐক্যবদ্ধ হোৱা দৰকাৰ আৰু কিছু পৰিমাণে সেই ক্ষেত্ৰত আমি সফলতা লাভ কৰিছোঁ কাৰণেই আমি মমিনে আনন্দ প্ৰকাশ কৰিছে জয়ী হোৱাৰ কাৰণে কিন্তু ভাৰতবৰ্ষৰ ৰাজনৈতিক চিত্ৰপটত এইটো স্পষ্ট হৈছে যে এইবাৰ চাৰিশ পাৰ এই ধৰণৰ শ্লোগান দি পেলাই ভাৰতীয় জনতা পাৰ্টী যেতিয়া নিৰ্বাচনত মানি পেলাই দুশ চল্লিশেচা খালে একক ভাৱে চৰকাৰ গঠন কৰিব নোৱাৰিলে যদি সাৰ্বিকভাৱে বিৰোধীৰ ঐক্য গঢ়ি উঠিলেহেঁতেন তেতিয়াহলে নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টীক আৰু বহুত পিছলৈকে খেলি দিব পাৰিলেহেঁতেন চৰকাৰো প্ৰতিষ্ঠাপিত নহলহেতেন অসম তাৰ জ্বলন্ত উদাহৰণ অসমত কংগ্ৰেছ দলে যিটো দায়িত্ব লব লাগিছিল ঐক গঢ়ি তোলাৰ কাৰণে সেই দায়িত্ব লোৱা নাই আজি পাঁচটা চিটত উপ নিৰ্বাচনত কংগ্ৰেছ দলে একপক্ষীয় ভাৱে নিৰ্বাচন খোলাৰ যিটো সিদ্ধান্ত লৈছে সেই সিদ্ধান্তৰ আমি বিৰোধিতা কৰিছো তেওঁলোকে অন্তত ৰাজনৈতিক দল ধৰ্ম নিৰপেক্ষ গণতান্ত্ৰিক দল বিলাকৰ লগত আলোচনা বিলোচনা কৰি আলোচনা মৰ্মে যদি পাঁচটা চিটতে তেওঁলোকে খেলে আমাৰ কব লগা নাছিল কিন্তু সেইটো নকৰি পেলাই একপক্ষীয় ভাৱে তেওঁলোকে কোনো আলোচনা আমাৰ লগত নকৰাকৈ আজি যে নির্বাচন মানি খুজিছে এই চেষ্টায় কিন্তু ঐক্য নিশ্চিতভাবে বিঘ্নিত কৰিব। আজি অখিল গগ স্পষ্টভাৱে কে আমি কোৱা নাই এনে কথা নহয়, কিন্তু আজি যদি ভারত ভারতীয় কমিউনিষ্ট পার্টির মাঝবাদেও আজি কংগ্ৰেছৰ এই সিদ্ধান্তর ফলত পুলো বা সিটত যাতে কেন্ডিডেট দিয়ার কারণে চেষ্টা করে এই দখলীয় নিশ্চিতভাৱে নহব এই কারণে নহব কাৰণ আমারও তৃণমূলৰ কর্মীসকলে আজি বঙ্গাইগাঁও সিটত দিব লাগে বুলি আমাক হেঁচা দি আছে আমি এতিয়ালৈকে সেই সম্পৰ্কত সিদ্ধান্ত লোৱা নাই যদি যদি সিদ্ধান্ত লব লগা হয় কংগ্রেসের একক সিদ্ধান্তর কারণে তো নিশ্চিতভাবে ঐক্য বিঘ্নিত হব ঐক্য বিঘ্নিত হলে ভাৰতীয় জনতা পাৰ্টি তেওঁলোকে লাভৱান্বিত হব আমি ভাৰতীয় জনতা জতা পার্টিক লাভৱান্বিত কৰিব নোখোজো কিন্তু কংগ্ৰেছ দলের এই সিদ্ধান্ত অকলে খেলা সিদ্ধান্ত আমি একমত নহয় আমি সেই ক্ষেত্ৰত আমাৰ বিমত প্ৰকাশ কৰিছো আর আমি বামপন্থী রাজনৈতিক দল চারিটা মিলিয়েছ আজি খবরের কাগজ যাকালি আমি আমার বিবৃতি দাঁড়িয়েছো খবরের কাগজত ইতিমধ্যে খবরটা আমি চারিটা বামপন্থী রাজনৈতিক দলে কংগ্রেসের এই সিদ্ধান্ত আমি বিরোধিতা করেছো আর হার্বিক ঐক্য গড়ে তোলার কারণে কংগ্রেস আবেদন জানাইছো তার আলোচনা বিলোচনা কর আজি অবশ্যই কথার সুর অল্প সলনি হয়েছে ভূপেন বর আজি কইশো যে নির্বাচন ঘোষণা হওয়া নাই নিশ্চয় আলোচনার সুযোগ আছে গৌরব গৌরব হয়ে কথা কে যদি করে আলোচনা ভাল যে বিৰোধী ঐক্য ক্ষতিগ্ৰস্ত হৈছে দুহেজাৰ চৌবিশৰ লোকসভা নিৰ্বাচনৰ সময়তো সেইমাত্ৰ একাংশ স্থানত যেনেধৰণে তেওঁলোকে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব পাৰিবলৈ চিধা বৰপেটাৰ কথাই কলো নেকিবুৰ জামান ডাঙৰীয়া বৰপেটাত যদি চি পি আই এমৰ সৈতে মিলি যদি চি পি আই এমৰ প্ৰাৰ্থী দিলেহে হয়তো ক'ৰবাত কিবা লাভ হলহেঁতেন তাত ক'ৰবাত খেলি মেলি হ'ব আপোনালোকৰ তেওঁলোকৰ লোকচানটো আপোনালোকৰ লাভ হৈছে ঠিকে আছে এইটো বুজি পাইছোঁ প্ৰশ্ন সেইটো হোৱা নাই সকলোৱে বিচাৰিছিল যে বৰপেটা লোকসভা চিটটো অন্ততঃ মনোৰঞ্জন তালুক বা চি পি এমক যদি দিলেহেঁতেন হয়তো আশা পদ ফল মানে ফলৱতী হ'লহেঁতেন কিন্তু সেই চিটটোৰ ক্ষেত্ৰত কিন্তু অলপ বিশৃংখলা হ'ল মানে এনেকুৱা মই এইখিনি কথাই পাতিম বিৰোধীৰ পাছত কিন্তু মূল কথাটো হৈছে যে এতিয়া মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া নিজেই ক'লে যে কংগ্ৰেছে যদি নাচুৰ বান্ধা হৈ থাকে কিন্তু এতিয়া বিজেপিৰে লাভ হ'ব নহয় সেইটোৱে হৈছে সেইটোৱেই হৈছে আৰু সেইটোৱেই হৈ থাকিব যদি কংগ্ৰেছে নাচুৰ বান্ধা হৈ থাকে আৰু বিৰোধী ঐক্য যদি সঁচাকৈ ঐক্যতা তেওঁলোকৰ নাথাকে তেনেহ'লে ৰাজু চাহুৱে কোৱাৰ দৰে যোৰহাটৰ চিটটোৰ কথা কৈ আছে যোৰহাটৰ চিটটো মানে চব মানুহ কংগ্ৰেছে ভোট দিলে নেকি সেইটো গৌৰৱ গগৈ নিজৰ কৃতিত্বও আছে বুট পাৰ্লামেণ্টেৰিয়ান হিচাপে য়ং জেনেৰেশ্যনৰ মাজত তেনেকৈ এটা মানে ঈশ্বৰ চুবুৰীয়াসকলে লগাইছে স্বাগতম আপুনি চাই আছে দাইম শ্ব' আৰু যিহেতু ৰাজনৈতিক প্ৰেক্ষাপটৰ কথা আলোচনা কৰি আছোঁ বিভিন্ন কথা ওলাইছে সেই কথাবোৰ আমি অলপ ভালদৰে আলোচনা কৰিবলৈ চেষ্টা কৰি আছোঁ আমাৰ এই ষ্টুডিঅ'ৰ মজিয়াতে বহুকেইজন অতিথি আছে অতিথিসকলক ইতিমধ্যে চিনাকি কৰাই দিছোঁ এতিয়া ৰঞ্জীৱ শৰ্মা ডাঙৰীয়া পুনৰ সেই প্ৰশ্নটো লৈ আহিছোঁ কাৰণ এতিয়া অশোক শৰ্মা যোৱাৰ কথাটো আপোনালোকৰ নেতা নোমল মমিন ডাঙৰীয়াতো ক'লে যে একো ডাঙৰ কথা নহয় এইবোৰ হৈ থাকে একো একোটা দলত কিন্তু অশোক শৰ্মাই কি কথা কৈ গৈছে সেইটোহে লক্ষণীয় অশোক শৰ্মাই কৈ গৈছে যে গণতন্ত্ৰ বিচাৰি মই কংগ্ৰেছত যাব বিচাৰিছো বিজেপিত গণতন্ত্ৰ একেবাৰে ধূলিস্বাত হৈ গৈছে কিয় আপোনালোকে কিয় গণতন্ত্ৰক ধূলিৰ সৈতে মিহলি কৰি দিলে বিজেপিক এতিয়া অশোক দা যেতিয়া বিধায়ক হৈছিলে অশোক দাৰ লগত মোৰ একদম আত্মীয় সম্পৰ্ক আছে আমি ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ একেলগে কৰিছোঁ তেওঁ যেতিয়া যুৱ মৰ্চাৰ সাধাৰণ সম্পাদক আছিল তেতিয়া মই সাংবাদিক আছিলোঁ সদায় লগ পাইছিলোঁ জয়ন্ত দাস আৰু অশোক শৰ্মা উজান বজাৰৰ অফিচত তো অশোক দাৰ লগত এটা মোৰ দীঘলীয়া পাৰ্চনেল এটা ৰিলেশ্যন আছে আৰু মই তেওঁক ব্যক্তিগতভাৱে জানো অত্যন্ত ইম'চনেল মানুহ তেওঁ কষ্টও কৰিছে যথেষ্ট ত্যাগো আছে সৎ মানুহ এইখিনি সঁচা কথা কিন্তু অশোক দা এটা ভাগ্য পাইছে অশোক দাই সেই ভাগ্যটো হ'ল অশোক দাই নিজে ক'লে আজি তেওঁ যে গণতন্ত্ৰ বিচাৰি কংগ্ৰেছত যাব মই আজি আপোনাক ন দি কৈছোঁ দুহেজাৰ ছাব্বিছ চনত অশোক দাই আকৌ প্ৰেছ কনফাৰেঞ্চ কৰিব আৰু তেওঁ গণতন্ত্ৰ কম্পেয়াৰ কৰিব ভাৰতীয় জনতা পাৰ্টিত কি গণতন্ত্ৰ আছে আৰু কংগ্ৰেছত তেওঁ কি গণতন্ত্ৰ পালে যোৱা দুবছৰত আগন্তুক দুবছৰত তেওঁ যিটো গণতন্ত্ৰ পাব কংগ্ৰেছত সেই গণতন্ত্ৰ তেওঁক কম্পেয়াৰ কৰি ক'ব যে গণতন্ত্ৰ কাক কয় যি ভাৰতীয় জনতা পাৰ্টীয়ে অশোক দাই প্ৰথম যেতিয়া বিদ্ৰোহ কৰিছিল আমাৰ দলৰ সংগঠনৰ যিজন মুৰব্বী দলৰ মুৰব্বীক সভাপতি কিন্তু আমাৰ দলৰ সাংগঠনিক কাম কাজৰ মুৰববী হ'ল সাংগঠনিক সাধাৰণ সম্পাদক বি এল সন্তোষে তেওঁৰ লগত নিজে কথা পাতিছে অশোক শৰ্মাৰ লগত দলৰ সভাপতি মুখ্যমন্ত্ৰী দলৰ কেন্দ্ৰীয় নেতৃত্ব ইয়াতকৈ বেছি গুৰুত্ব হয়তো অসমৰ আন কোনো ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাই পোৱা নাই যিমান গুৰুত্ব সহকাৰে অশোকদাৰ লগত কথা পাতিছে এজন চিটিং এম এল এৰ টিকট কাটি অশোক দাক টিকট দি পেলাই ভাৰতীয় জনতা পাৰ্টীয়ে বিধায়ক বনাইছে তাৰপিছত তেওঁ বিভিন্ন কাৰণত অকল অশোকদাৰ নহয় বহুত মানুহৰ টিকট কাটিছে সেইবাৰ শিলাদিত্য দেৱৰো টিকট কাটিছে আন আন বহুতৰ টিকট কটা হৈছে সেইবাৰ যোৱা বিধানসভা নিৰ্বাচনত অন্যখিনিয়েতো চবেই কাম কৰি আছে এইবাৰ লোকসভা নিৰ্বাচনত আপুনি চাওক ৰাজদ্বীপ ৰয় কুইন ওজা পল্লৱ লোচন দাস বহুতৰ টিকট কটা গৈছে তাৰ আগতে ৰাজেন গোহাঁই ৰমেন ডেকা প্ৰতিষ্ঠাপক সভাপতি ৰমেন ডেকা

ৰেংক বিধায়কৰ সৈতে একে যিসকল লোকে কৈ আছে তেওঁলোকৰ কোনো এজন লোককে দলে তেওঁলোকক চৰকাৰী কাম কাজৰ পৰা বঞ্চিত কৰা নাই দলীয় কাম কাজৰ পৰা বঞ্চিত কৰা নাই আজি আমাৰ ভাৰতীয় জনতা পাৰ্টী চাওক আজি ভাৰতীয় জনতা পাৰ্টীত যিসকল নেতা ওলাই গৈছে ইয়াৰ আগতো নেতা ওলাই গৈছে মদনলাল সুৰণাৰ নিচিনা প্ৰতিষ্ঠাপক নেতা দলৰ পৰা ওলাই গৈছে উমা ভাৰতী দলৰ পৰা ওলাই গৈছিল কল্যাণ সিং দলৰ পৰা ওলাই গৈছিল উত্তৰ প্ৰদেশৰ প্ৰথমজন মুখ্যমন্ত্ৰী ভাৰতীয় জনতা পাৰ্টীৰ তাৰপিছত তেওঁলোক যেতিয়া দললৈ ঘূৰি আহিছে তেতিয়া তেওঁলোকে কি কৈছিলে ভাৰতীয় জনতা পাৰ্টীটিক বাদ দি অন্য জেগাত গৈ দল কৰা মানে আত্মহত্যা কৰাৰ নিচিনা নিজৰ পিতৃ মাতৃক হত্যা কৰাৰ নিচিনা কিন্তু ভাৰতীয় জনতা পাৰ্টীক আজি আজি মই স্পষ্টভাৱে কৈছোঁ অশোক দাক অশোক দাই যদি শুনি আছে শুনি আছে ভাল শুনিলে যে অশোক দাই অহা দুবছৰৰ পিছত তেওঁ আহি পেলাই আমাক ক'ব অশোক দাই আমাক ক'ব যে গণতন্ত্ৰ কি হয় আৰু তেওঁ ভাৰতীয় জনতা পাৰ্টীৰ যিটো গণতন্ত্ৰ তেওঁ পাইছে আজিৰ তাৰিখতো যদি অফিচা অশোক দাই আমাৰ অফিচলৈ আহে দলৰ জ্যেষ্ঠ নেতা দলৰ সভাপতি উঠি পেলাই তেওঁক আদৰণি জনায় কংগ্ৰেছত তেওঁ সেই সন্মান পাব নেগ্ৰেছত কংগ্ৰেছত তেওঁ যেতিয়া ভূপেন বৰাৰ পদূলিত থিয় হৈ থাকিব লাগিব ৰাজীৱ ভৱনৰ পদূলিত থিয় হৈ থাকিব গৌৰৱ গগৈক নমস্কাৰ এটা দিবৰ কাৰণে তেতিয়া তেওঁ অনুভৱ কৰিব গণতন্ত্ৰক আকৈ তেতিয়া তেওঁ অনুভৱ কৰিব ভণ্ড নেতাৰ যিটো স্বৰূপ তেতিয়া তেওঁ সেই কথাটো অনুভৱ কৰিব আজি নকৰে তেওঁ সেইকাৰণে তেওঁ যাব খুজিছে যাওক তাত আপত্তি নাই কিন্তু গণতন্ত্ৰ কি দলৰ আভ্যন্তৰীণ গণতন্ত্ৰ কাক কয় তেওঁ যিদিনাখন বুজিব কংগ্ৰেছত তেওঁ নিজে প্ৰত্যক্ষ কৰি আহি আমাক তেখেতে বৰ্ণনা কৰিব আৰু আপোনালোককো কব মই একদম এইটোত আশাবাদী আৰু মই একদম দৃঢ়তাৰে এই কথাটো কৈছো কিয়নো মদনলাল সুৰাণাই সেই কথাটো কৈছে উমা ভাৰতীয়ে সেই কথাটো কৈছে কল্যাণ সিঙে সেই কথাটো কৈছে আমাৰ দলৰ পৰা ওলাই যোৱা প্ৰত্যেকজন নেতাই সেই কথাটো কৈছে বহুত মানুহ আছে আপুনি যিসকলৰ সৈতে উঠা বহা কৰে বহুত পুৰণি পুৰণি নেতাৰ সৈতে আপোনাৰ ভাল এতিয়া যিটো কথা ক'লে যে গণতন্ত্ৰৰ কথাটো কৈছোঁ আমি বিজেপিত আগৰ বিজেপিত গণতন্ত্ৰ আছিল এতিয়া বিজেপিত গণতন্ত্ৰ নাই বুলি অশোক শৰ্মাৰ দৰে নেতাই কৈছে সময়ে সময়ে কথাবোৰ উত্থাপন হৈ থাকে আজি বিয়াল্লিছটা বছৰে মই সামাজিক জীৱনত থাকেই সন্মুখৰ পৰা মই বহু ৰাজনীতি দেখিলোঁ আজিৰ আজিৰ চৰকাৰখনতো চন্দ্ৰমোহন পাটৰে বছে অসম আন্দোলন মোতকৈ পিছত অহা বাকী কোনো এজন মোতকৈ জোষ্ঠ নহয় আটাইবোৰ মূৰ্তাই কনিষ্ঠ কেতিয়াবা সময় যেতিয়া হ'ব গোটেই সেই সংগ্ৰামৰ ইতিহাস যিটো ইতিহাসৰ মাজেৰে আজি নেতা মন্ত্ৰী হ'লগৈ সেই ইতিহাসত তেওঁলোকে সন্মান কি দিলে সেই শ্বহীদসকলক কি সন্মান দিলে এটা বিশেষভাৱে ক'বলগীয়া কিছু সময় লাগিব সেইটো আজিৰ দিনত কোৱা কথা নহয় কিন্তু প্ৰশ্নটো হৈছে অশোক শৰ্মা যিখিনি কথা ক'লে আমিও জানো মই ব্যক্তিগতভাৱে মই নলবাৰী অঞ্চলেই মানুহ নলবাৰী অঞ্চলত অশোক শৰ্মা এজন খুব ভাল কৰ্মী আৰ এছ এছ কৰে তেওঁ আৰ এছ এছ কৰিলেও কিন্তু তেওঁৰ ধৰ্ম নিৰপেক্ষতাৰ ওপৰত কিন্তু নলবাৰীৰ মানুহে কিন্তু প্ৰশ্ন নকৰে মই তেওঁৰ এটা প্লাছ পইণ্ট দেখিছিলোঁ আৰু নিকা ভাবামূৰ্তি আজি যেতিয়া অশোক অশোক শৰ্মাৰ কথাটো আহিলে নলবাৰীত মই কেইবাজনলৈ কথা পাতিছোঁ তেওঁলোক কৈছে তেওঁ এৰিলে আমিও এৰিম মানে কথা হ'ল কি আজিৰ দিনত কথা পাতিছোঁ কংগ্ৰেছৰ কি হ'ব বা বিজেপিৰ কি হ'ব বিজেপিয়ে যদি ভাবি হৈছে তেওঁলোক চব যাওক আমাৰ একো নাই এইটো কিন্তু দলটোৰ ক্ষতি হ'ব কাৰণ ইতিমধ্যে ছখনকৈ পৌৰসভাত খেলি মেলি হ'ল মানুহবিলাকে পদত্যাগ কৰিবলৈ ওলাইছে বহু ঠাইৰ পৰা মানুহ অৰ্জিন মানুহ যিবিলাক আছিলে আজি শদিয়াৰ কথাযোৰ জানে বা অন্যান্য অঞ্চলত দেখিলে কৰ্মীসকল ওলাই যাব বিচাৰিছে এইটো যিটো কংগ্ৰেছৰ অৱস্থা হৈছিল এটা সময়ত দুহেজাৰ ষোল্ল চনৰ আগৰ অৱস্থাখিনি সেই অৱস্থালৈ যদি তেওঁলোকে সংগঠন ধৰি ৰাখিব বিচাৰিছে তেওঁলোকৰ যিবিলাক পুৰণা কৰ্মী সেইখিনি সন্মান দিয়াটো উচিত কালি যদি আহি পেলাই নতুনকৈ দলত যোগদান কৰি আজি মন্ত্ৰী হৈ কাৰণে বডি লেংগুৱেজটো এনেকুৱা এটা শ্ব' কৰিব আৰু তেওঁ নিজৰ নিজৰ লবি লৈ আহি তাত আহিছে আৰু সেই লবিত মানুহকেইটাক গুৰুত্ব দিব এই কথাবিলাক কেতিয়াবা যদি অসমৰ তেওঁলোকৰ দলৰ বিচাৰে মই দেখুৱাই দিম কোনকেইটা মানুহে কি কাম কৰি আহিছে এইবিলাক মানুহৰ চকুত পৰিছে যিটো কিন্তু দলটোৰ কাৰণে ক্ষতি হ'ব আজি নিৰ্বাচন এই মুহূৰ্তত মই কংগ্ৰেছৰ কথা কংগ্ৰেছৰ যিটো কথা কৈছে ৰঞ্জিত শৰ্মাক মই তাত বিমত প্ৰকাশ কৰা নাই কাৰণ মই কংগ্ৰেছৰ বহুত ভিতৰৰ পৰা দেখিছিলোঁ গতিকে কংগ্ৰেছে কি কৰিছে তেওঁলোকৰ এতিয়া এজন ডাঙৰ নেতা বা মোক মোকেই ব্যক্তিগতভাৱে বহুত ক্ষতি কৰি থৈ গৈছে গতিকে এইবিলাক কথা আজি এই মঞ্চত কোৱাৰ সময় হোৱা নাই এই কথাটো কিন্তু সময়ত মই গোটেই প্ৰকাশ কৰিম তেওঁলোকে যাক নেতৃত্বত স্বীকৃতি দিছে তেওঁলোকে এটা সময়ত মোক কিমান ক্ষতি কৰিছে ব্যক্তিগতভাৱে নহয় ৰাজনৈতিকভাৱে এই কথাবিলাক সময়ত কোৱা যাব আজি অভিজ্ঞতা আপোনাৰ অভিজ্ঞতাৰ পৰা সেইখিনি কথা কৈছে ৰাজু চাহু ডাঙৰীয়া এতিয়া মূল কথাটো হৈছে যে ৰঞ্জিত শৰ্মা ডাঙৰীয়া বা নিকিবুৰ জামান ডাঙৰীয়া এক প্ৰকাৰে কৈ দিলে যে কংগ্ৰেছত এই যিটো প্ৰভু ভাৱাপন্ন একাংশ নেতাক প্ৰভুৰ দৰে জ্ঞান কৰা বা একাংশ নেতাক লগ পাবলৈ এটা নমস্কাৰ জনাবলৈ বহু সময় বুন্দাবৰ দি থাকিবলগীয়া হোৱা ঘটনা এইবোৰে আপোনালোকক সময়ে সময়ে ক্ষতি কৰি আছে আৰু অশোক শৰ্মাৰ দৰে নেতাই এতিয়া বিজেপিৰ পৰা কংগ্ৰেছত গৈ সেই অভিজ্ঞতাবোৰ পাব আপোনাৰ প্ৰত্যুত্তৰ কি হ'ব হয় মানে উপৰোক্ত বক্তাসকলে কোৱাৰ পিছত মই এটা ৱৰ্ডো কোৱা নাই মনে মনে মই শুনি আছো আৰু মোৰ কথাখিনিও যাতে সকলোৱে মনে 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 শুনে আৰু শুনি লৈ তাৰ পিছত আপোনালোক কাউণ্টাৰ পাৰে কৈ যাওক দাদা সদায় কয় আপুনি ডিষ্টাৰ্ব কৰাৰ কাৰণে কওঁ আপুনি ডিষ্টাৰ্ব দি দিয়ে হয় কওক দাদা এতিয়া কওক মানে আমাৰ বিজেপি বিজেপি এজনে ক'লে যে ৰাতিপুৱা গুলিত মানে ৰাতিপুৱাব মানে চৰাইৰ মাতত গলি মানে চৰাইৰ মাতত চৰাইৰ মাতত ৰাতি পোৱাব সেই কথাটো সেই কথাটো তৰুণ গগৈ ছাৰৰ চৰকাৰৰ দিনত আৰম্ভ হৈছিলে আৰু এই কথাটো মই সঁচাকে স্বীকাৰ কৰো যে পৱন সিং খাটোৱাৰ ডাঙৰীয়া যেতিয়া ষ্টাফ কলেজত মিটিং আছিলে মিটিঙৰ পৰা ওলাই পেলাই তেখেতে চকু পানী টুকুছিলে যে আপোনালোকে চাহ জনগোষ্ঠীৰ কাৰণে এনে এনেধৰণৰ প্ৰস্তাৱ লৈছে সেই প্ৰস্তাৱবিলাকক মই সমৰ্থন কৰোঁ গতিকে তেওঁ চকু পানী টুকি টুকি সেই কথাখিনি তেখেতে কৈছিলে গতিকে আজিৰ তাৰিখত আমি দেখিছোঁ যে বিজেপি চৰকাৰে মানে চাহ জনগোষ্ঠীক যিটো কংগ্ৰেছৰ কথা কৈছো আমি যে একাংশ নেতাক প্ৰভুৰ দৰে জ্ঞান কৰিব লাগে কংগ্ৰেছত ৰঞ্জিত শৰ্মাই অভিযোগ কৰিছে নেকিবোৰ জানেও দিনত প্ৰকাশ কৰা নাই সেই ক্ষেত্ৰত আপোনালোকৰ কি স্থিতি সঁচাকৈ অৱস্থা নেকি সম্পূৰ্ণ মিছা কথা কংগ্ৰেছ দল হৈছে এটা গণতান্ত্ৰিক দল আৰু ইয়াত আলোচনা হ'ব এতিয়া মানে ৰাইজৰ দলৰ কোনোবা এজন নেতাই কি ক'লে বা এ জে পিৰ কোনোবা এজন নেতাই কি ক'লে সেইবিলাক এতিয়ালৈকে আলোচনা আমাৰ হোৱা নাই গতিকে এই আলোচনাবিলাক যেতিয়া হ'ব এটা উদাহৰণ মই দিব খুজিছোঁ আপোনাক বিহালী সমষ্টি আমি চি পি আই এমক এৰি দিছিলোঁ এৰি দিয়াৰ পিছত আমি বিহালী সমষ্টিত মানে পঁচিছ ছাব্বিছ হাজাৰ ভোট আমি পাইছিলোঁ কিন্তু যোৱা লোকসভা নিৰ্বাচনত আমাৰ প্ৰাৰ্থী তাত হাত চিম্বলত উঠিছিলে উঠাৰ পিছত মানে আমি বিয়াল্লিছ হাজাৰ ভোট পাইছিলোঁ তো এইবিলাক কথা আমাৰ ঐক্য মঞ্চৰ যি সভা হ'ব সভাবিলাকত এইখিনি কথা আলোচনা হ'ব সেইখিনি আলোচনা হোৱাৰ পিছত ইণ্ডিয়া এলায়েঞ্চে বা ঐক্য মঞ্চই যেনেধৰণৰ যি সিদ্ধান্ত ল'ব সেই সিদ্ধান্তক আমি মানি ল'ম যিদৰে মই ডিব্ৰুগড়ত কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে টিকেট বিচাৰিছিলোঁ দলে নিদিলে আমি ইণ্ডিয়া এলায়েন্সৰ যিগৰাকী প্ৰাৰ্থী আছিলে আমি সমৰ্থন জনালোঁ গতিকে এই কথাবিলাক এতিয়া বিজেপি দলে এই যে চাহ জনগোষ্ঠীক যে লালি পপ খুৱাই আছে

টাৰ্গেট কৰিবলৈ বিজেপিক কৈছে আজি যদি আপুনি চাহ জনগোষ্ঠীৰ কথাখিনি চাই কংগ্ৰেছৰ দিনত ৰাজু চাহুৱে চকু পানী টুকিব লাগিব হয় ফুড চিকিউৰিটি চাৰ্জ তেখেতসকলে চাউল দিছিলে কিন্তু সাত টকাকৈ চাৰ্জ কৰিছিলে পাৰ কেজি চাউলত বিজেপিৰ দিনত ফ্ৰী কংগ্ৰেছৰ দিনত বাগানত আপুনি ঘূমাবলৈ বোকাত এষ্ট লাগিছিল এক টকা কৰা নাই এক টকা বিজেপি চৰকাৰে কৰিছে ডাঙৰীয়া দুহেজাৰ ষোল্ল চনত বিজেপি চৰকাৰে অহা প্ৰথম আমি এচেম্বলিত লৈছো এক টকা কৰাটো আপোনালোকৰ দিনত নহয় সাত টকা মনত ৰাখিব আৰু আপুনি কওঁতে মনে মনে আছো ৰাজু চাহু ডাঙৰীয়া আপুনি এতিয়া শুনক কৈছে যেতিয়া আপুনি কওঁতে আমাৰ সাহস আছে আপোনাৰ মই আজি বোকা ৰাস্তাত আমি তাতে ৰাস্তা বনালোঁ এতিয়া আকৌ এতিয়া আৰু আঠশ কোটি টকাৰ ৰাস্তা তাত হ'ব আজি কংগ্ৰেছৰ দিনত চাহ জনগোষ্ঠীক এল পি স্কুললৈকে পঢ়াৰ অধিকাৰ দি থৈছিলে আমি হাইস্কুল কৰিছোঁ মডেল হাইস্কুল হায়াৰ ছেকেণ্ডেৰী তাতে ঊনৈছখন এতিয়া অলৰেডি ৰানিং হৈছে আৰু এশ পঞ্চাছখনৰ কাম চলি আছে আজি চাহ বাগিচাত যিটো স্পুৰিয়াছ লিকাৰ খাই পেলাই মানুহৰ যিটো মৃত্যুমুখত পৰিছিলে সেই সুৰা পাণৰ যিটো মাত্ৰা বহুত কমি গৈছে ল'ৰা ছোৱালী এতিয়া স্কুললৈ যোৱা আৰম্ভ কৰিছে পঢ়িবলৈ আৰম্ভ কৰিছে ভাল ৰাস্তাত যোৱা আৰম্ভ কৰিছে আৰু গৰ্ভৱতী মহিলাক ছয় মাহৰ কাৰণে আগতে বাৰ হাজাৰৰ পৰা এতিয়া পোন্ধৰ হাজাৰ টকাকৈ আমি দিছিলোঁ কংগ্ৰেছৰ দিনত গৰ্ভৱতী মহিলাক কষ্ট দিছিলে আৰু সেই গৰ্ভৱতী মহিলাৰ পৰা ভাল সন্তান জন্ম ল'বলৈ কাৰণে অক্ষম হৈছিল এতিয়া বিজেপি চৰকাৰৰ দিনত আমি সেই মাতৃক সন্মান কৰিছোঁ আজি চাহ জনগোষ্ঠীৰ লোকৰ কাৰণে বিজেপিয়ে অপ্ৰাণ চেষ্টা কৰিছে কংগ্ৰেছে এইবিলাক দেখি পেলাই এতিয়া লাজ পায় সেইকাৰণে আমাক কয় বাৰে বাৰে কৈ আছে এটা টিকেট কম দিলে এটা মন্ত্ৰী কম পালে কাৰণে চাহ জনগোষ্ঠীক আমি অন্যায় কৰিছোঁ বুলি কিন্তু চাওক আমি গ্ৰাছৰুটৰ পৰা চাহ জনগোষ্ঠীক উঠাই আনিবলৈ চেষ্টা কৰিছোঁ শিক্ষাৰ ক্ষেত্ৰত চাইছোঁ স্বাস্থ্যৰ ক্ষেত্ৰত চাইছোঁ ৰাস্তা পদূলি যোৱাৰ হেৰিত চাইছোঁ খাদ্য কেনেকৈ পাব লাগে তাত চাইছোঁ একদম মৰম কৰি নিজৰ ল'ৰা ছোৱালীৰ নিচিনা মৰম কৰা হৈছে চাহ জনগোষ্ঠীয় লোকক আজি সেইখিনি কথা পাহৰি পেলাই

স্বাগতম জনাইছোঁ প্ৰাইমছৰ মাজলৈ বেছি সময় আমি পলম নকৰাকৈ পোনপটীয়াকৈ মই মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া কাষলৈ যাব বিচাৰিছোঁ কাৰণ নুমল মমিন ডাঙৰীয়া এটা প্ৰশ্ন সুধিছিল সেই কথাটোৰেই মই আঁত ধৰি মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া আপোনাৰ কাষলৈ গৈছোঁ প্ৰত্যুত্তৰ কি হ'ব আপোনাৰ সময় বেছি আমাৰ হাতত নাই কিন্তু

এন ডি এৰ চৰকাৰ হৈছে এইটোতো মই জানো কিন্তু কথাটো হৈছে আজি বিজেপিৰ যিটো আভ্যন্তৰীণ বেণ্ডগোলৰ বিষয়টো অকল অসম নহয় আজি উত্তৰ প্ৰদেশত কি ঘটি আছে আজি প্ৰবল প্ৰতাপি আদিত্যনাথৰ বিৰুদ্ধে যোগী আদিত্যনাথৰ বিৰুদ্ধে তেওঁৰ ডেপুটি চিফ মিনিষ্টাৰৰ নেতৃত্বত কি ধৰণৰ যুদ্ধ চলিছে ৰাজস্থানত কি চলি আছে

নাই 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 আপোনাৰ দলৰ চৰকাৰ আছে কেৰেলা কেদাৰে কি কৰিছে কি হৈ আছে প্ৰকাশ কাৰেৱ আপোনাৰ বৃন্দা কাৰত কি হৈ আছে সেইবিলাক কথা কয় আপুনি সেইবিলাক কথা কেৰালাত কয় তেওঁ কি কয় আপুনি শিকাব নালাগে দাদা

মানে তালুকদাৰ ডাঙৰীয়া মানে ভুৱা কোনোবাই উৰা বাতৰি প্ৰচাৰ কৰিছে নেকি বাৰু কেৰেলাক লৈ

জনতা ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাৰপদনী আছে আমি কংগ্ৰেছ মনোৰঞ্জন তালুকদাৰক আমাৰ দল চলাবৰ কাৰণে অনুমতি দিব নোৱাৰো নাই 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 কংগ্ৰেছ তালুকদাৰ নিদিওঁ

আৰু প্ৰকাশ কাৰাটৰ মাজত কি সংঘাত আছে আপুনি আজিৰ এতিয়া বিষয় বস্তুটো হল মই কমৰেড তালুকদাৰ শুনক আজি ৰাজু চাহুৱ এটা প্ৰশ্ন সুধো আমাৰ সময় সমাপ্তিৰ আমি দুখিত সময় সমাপ্ত হৈ গ'ল আমাৰ সময় সমাপ্ত হৈছে মই দুখিত কিন্তু বৰ গুৰুত্বপূৰ্ণ কথা এই কথাবোৰৰ ওপৰত ৰাইজৰ চকু থাকিব সেয়েহে আমি নেতাৰ কথাৰ কটাকটিৰ মাজত যদি ডুবি যাওঁ নহ'ব ৰাইজে চকু ৰাখিছে সেয়েহে আমাৰ অনুষ্ঠানবোৰত আপোনালোকে গাম্ভীৰ্য বৰ্তাই ৰখাটো সকলোৰে দায়িত্ব মই অশেষ ধন্যবাদ জনাইছোঁ এই অনুষ্ঠানত আপোনালোক উপস্থিত থাকিল পৰৱৰ্তী সময়ত এই সন্দৰ্ভত আমি বিশদভাৱে আলোচনা কৰি থাকিম আজিলৈ বিদায় লৈছোঁ নমস্কাৰ